হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি গৈ আছোঁ তিনিচুকীয়া, দুইজনী মাৰ লগত গৈ আছোঁ আৰু লগতে পাপাও গৈছে। আজি আমি গৈছোঁ বিশেষকৈ বিয়াৰ কাৰণে পাটৰ কাপোৰ বজাৰ কৰিবৰ কাৰণে। আৰু ক'ত কেনেকুৱা ধৰণৰ কি কাপোৰ লওঁ আপোনালোককো দেখাম। আপোনালোকে ভিডিঅ'টো একদম প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু একেবাৰে শেষত ভিডিঅ'টি চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব। তেন্তে বলকচোন এতিয়া গৈ থাকোঁ। আমাৰ কাপোৰ কানি লোৱা হৈ গ'ল, মানে মানৰ বজাৰবিলাক কৰি মেলি হৈ গ'ল। আৰু কি জানেনে, আজিকালি মানে মই ভিডিঅ' নকৰি নকৰি কৰিবলৈ একেবাৰে পাহৰি থকাই হয়। ছ' আমি প্ৰথমে মানৰ বস্তুবিলাকেই লৈ ল'লোঁ, তাৰপাছতহে মোৰ পাটৰ কাপোৰ চাবলৈ যাম আৰু এতিয়া লাহেকৈ। মান কাপোৰখিনি বজাৰ কৰোঁতে আমাৰ প্ৰায় 3 ঘণ্টামানেই লাগিল, মানে বাছোঁতে। আৰু আমাৰ ঘৰৰ যিহেতু মানুহ বহুত বেছি, সেইকাৰণে বহুতখিনিয়ে ল'ব লগা হ'ল আৰু মানে ইমানেই ভোক লাগিলে। তো সেইকাৰণে কিবা এটা খাই লওঁ বুলিও আহিলোঁ। এতিয়া খাই লৈছোঁ, খাই লৈ আকৌ আপোনালোকক দেখাই থাকিম। খাই মেলি হৈ গ'ল আৰু এতিয়া আমি আহিলোঁ আপাৰ আসাম চিল্ক হাউচ। ইয়াতে পাটৰ কাপোৰ কেনেকুৱা কি ডিজাইনৰ আছে চাই লওঁ বুলি ভাবিছোঁ প্ৰথমে। আৰু এইবিলাক চাওক, মোৰ মেইনকৈ মানে মেইন ছেটযোৰ ল'ব লগা আছে, সেইকাৰণে ইয়াতে সোমালোঁ। ইয়াত চাই লওঁ কেনেকুৱা ধৰণৰ আছে, তাৰপাছতে আকৌ যদি ইয়াত নাপাওঁ বেলেগলৈ যাম আৰু। আৰু এতিয়া আহিলোঁ আসাম চিল্ক ভাণ্ডাৰ। আগৰখনত মোৰ মানে পচন্দৰ কাপোৰ নাপালোঁ আৰু ভাবিলোঁ ইয়াতে কেনেকুৱা ধৰণৰ কালেকশ্যন আছে এবাৰ চাই লওঁ, ভাল লাগিলে ইয়াতে লৈ ল'ম। আৰু প্ৰথমে কিন্তু মই মেইন ছেটযোৰে চাইছোঁ, যিহেতু মোক মেইন ছেটযোৰে মানে প্ৰয়োজন হৈছে। বাকীবোৰ লোৱা মেলা হৈ গ'ল অলৰেডি দুযোৰমান, তো ইয়াতে চাই মেলি মিলাই মেলি লৈ যাম আৰু। আৰু বজাৰ কৰোঁতে মেলোঁতে চাওকচোন, ৰাতিয়ে হৈ গ'ল আৰু কাপোৰো লোৱা হৈ গ'ল। একেবাৰে আপোনালোকক মই বিয়াতে পিন্ধি মেলি দেখাম দেই, এতিয়া আকৌ দেখাই দিলে ভাল নালাগিব নহয়। এভৰিওৱান, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু আজি বহুত দিনৰ পাছত ভিডিঅ' বনাইছোঁ। এইকেইদিন ভিডিঅ' তেনেকৈ দিয়া হোৱাই নাছিলে আৰু এতিয়া যাবলৈ ওলাই লৈছোঁ তিনিচুকীয়া বজাৰ কৰিবৰ কাৰণে। আৰু বিয়াৰ বজাৰ মানে পাটৰ কাপোৰ বজাৰ কৰিবলৈ যাওঁ, তো আপোনালোককো দেখাম ক'ত কি লওঁ। তো আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকিব দেই। আৰু যিসকলে মোৰ ভিডিঅ'বিলাক নতুনকৈ চাইছে তেন্তে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে বলক এতিয়া গৈ থাকোঁ। আমি আহিলৈ সোমালোঁ কলেজত, ভণ্টিৰ চাৰ্টিফিকেট নিব লগা আছিলে। আজি মানে মোৰ পাটৰ কাপোৰ আনিবলৈ যোৱা নাই দেই, আজি ভণ্টিৰহে পাটৰ কাপোৰ আনিব গৈছোঁ। মই ল'লোঁ যে সেইকাৰণে ভণ্টি ল'বলৈ একদম উৎপাত।
বজাৰ কৰাৰ আগতে পান এখন এখন খাই লৈছোঁ, তেতিয়াহে এনাৰ্জি পাম আকৌ বজাৰ কৰিবৰ কাৰণে। আজি প্ৰথমেই সোমালোহি ডেকা চিল্ক হাউচ, আৰু ইয়াতো চাওঁ প্ৰথমে কেনেকুৱা ধৰণৰ কালেকশ্যন আছে, ভাল লাগিলে ইয়াতে লৈ ল'ম। ফাইনেলি আমি ডেকা চিল্ক হাউচৰ পৰাই পাটৰ কাপোৰ ল'লোঁ, আৰু এতিয়া কস্মেটিকৰ বস্তু কেইটামান ল'ব লগা আছে, ইয়াতে লৈ লৈছোঁ একেবাৰে। আৰু এতিয়া গোল্ডৰ জুৱেলাৰী ল'বৰ কাৰণে গৈ আছোঁ হাফিজি। কেনেকুৱা কি কালেকশ্যন আছে দেখাম বাৰু আপোনালোকক যদি পাৰোঁ মানে। জুৱেলাৰী লোৱা হৈ গ'ল, আৰু এতিয়া আহিলোঁ বিশাল। বিশালত দুটামান বস্তু ল'ব লগা আছে, সেইকেইটা লৈ মেলি একদম ঘৰ গৈ থাকিম। আৰু আজিও একেবাৰে ৰাতিয়ে হৈ গ'ল আকৌ দেই ঘৰ যাওঁতে মেলোঁতে। তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকে কেনেকুৱা পালে চাই প্লিজ কমেণ্ট কৰি জনাব দেই। আৰু পাটৰ কাপোৰৰ কালেকশ্যনবিলাক কেনেকুৱা আছিলে যিমানখিনি পাৰিলোঁ দেখালোঁ, ইমানো মানে ভিডিঅ' কৰি থাকিবলৈ মন নাযায় সেইকাৰণেই।